তার মানে তুমি বোয়ারী? তোমাক তোমাক এবুর পিনিবলে কিহে পাইছে বোয়ারী? এরা তোমাক একেবারে সার্কাসৰ ক্লাউন যেন লাগিছে। ক্লাউন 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 ও তার মানে গুড লাগিছে নহয়নে? থ্যাংক ইউ থ্যাংক ইউ। তার মানে আপুনি এজনী ভাল পাই থৈছিল? হা না না বা হা এত তেরিকা বাদ দিয়া না ভাই, সেগুলো পুরোনা কথা, মনত পড়লে তোমারও কষ্ট হব মোরও কষ্ট হব। ওয়াই খুলিম ওয়াই খুলিম নো খুলো ও ভিলেজৰ পৰা টাউনিয়া হোৱা বাবে ন সহ্য কৰিব পাৰিছা ন? ব্ৰহ্মক মই কথাটো কওঁ গৈ, ব্ৰহ্মই যদি মানি লয় মোৰ একো কথা নাই। আচ্ছা তোৰ বৰাই তাৰমানে ৰাজি আছে? এ আমাৰ এখেতৰ একো নাই, মই যি কওঁ সেইটোৱে। ভাত হ'লে মা? জীৱনটো বহুত কষ্ট হৈছে দেই, বহুত ভাগৰ লাগিছে, বহুত ভোক লাগিছে। দিয়া ভাত দিয়াকে যোৱা। ৰচোন তই যে দিনতে ওলাই গলি এতিয়া আহি সোমাইছহি, ক'ত পং পংকে ঘূৰি ফুৰিছিলি? কি সৰুৰ নিচিনা প্ৰশ্ন কৰিছা মোক? কৰিবলগীয়া হৈছে প্ৰশ্ন, এনেকে যে আড্ডা মাৰি ঘূৰি ফুৰিছ? ব্যৱসায় চেৱসায় কিবা এটা নকৰ কেলে? ব্যৱসায় চেৱসায় নকৰ কেলে? ব্যৱসায় কৰিবলৈ যে পইচা লাগিব কোনে দিব? দেউতাকটো আজিলৈকে পইচা বিচাৰিলে 500 টকা তাৰ ওপৰত পইচা দিয়া মনতে নপৰে। ব্যৱসায় কৰ, লাখ লাখ টকা লাগিব। তাকেতো ক'ব খুজিছো, টকা এটা অহাৰ কথা হৈছে বুজা নাই? তোৰ লগত আলোচনা কৰিম বুলিহে ৰাতিপুৱাৰ পৰা ভাবি আছো, তই অহাই নাই নহয় মানুহটো। এইবোৰ কিন্তু বেংকৰ লোন চোনৰ কথা মোক নক'বা দেই, মই কিন্তু এইবোৰ জেমেলাত সোমাবলৈ নাই। বেংকৰ লোন ল'বলৈ ময়ো নিদিওঁ। তেতিয়াহ'লে পইচা ক'ৰ পৰা পাম? সৰু ব্যৱসায় এটা ষ্টাৰ্ট কৰিবৰ কাৰণেও মিনিমাম 2-3 লাখমান টকা লাগিব। বুজিছ, 2.5 লাখ টকা, 2.5 লাখ টকা ওপৰতে আহি আছে। ওপৰতে আহি যাব? ক'ৰ ওপৰৰ পৰা উৰি উৰি আমাৰ ইয়াত 2.5 লাখ টকা পৰিব? অঁ ওপৰতে আহিব, মাত্ৰ তই বিয়া পাতিব লাগিব। তাৰ মানে যৌতুক? ইমান নিকৃষ্ট মানদণ্ডৰ কথা চিন্তা কৰিলা, মোক তুমি কিমান তললে পেলাই দিলা! অ' মা, এজনী ছোৱালীৰ লগত যদি 2.5 লাখ টকা দিব, সেই ছোৱালীজনীৰ কিবা এটা প্ৰব্লেম থাকিব লাগিব, নহ'লেতো চৰিত্ৰৰ প্ৰব্লেম থাকিব লাগিব। অহ' যৌতুকৰ কথা নহয় অ', যৌতুকৰ কথা ভবা হলে হেৱালী মাহীয়ে যে ঠিক কৰিছিলে ছোৱালীজনী, এই যে বাপেকে যে ONGC-ত চাকৰি কৰে, সেইজনী ছোৱালীক মই ৰিজেক্ট নকৰিলোহেঁতেন। হা, 5 লাখ টকা দিলেহেঁতেন গম পাৱ, লগত গাড়ী মটৰচাইকেল এইবোৰতো আছেই। অঁ এতিয়া 2.5 লাখ টকা ক'ৰ পৰা আহিব? শুন, অলপ খবৰ ৰাখিবি, দেশৰ খবৰ অলপ ৰবিচোন, নিউজ চিউজ চাবি, বুজিছ নাই? সুবিধা লোৱাই আৰম্ভ কৰিয়ে দিলে, আমিহে এনেই বাট চাই থাকোঁতে যাব। জানো দেই, কি কৈছা মই কিন্তু একো বুজি পোৱা নাই। শুন, আজিকালি বৰ্ণ বৈষম্য বিয়া পাতিলে চৰকাৰে 2.5 লাখ টকা দিয়ে, এতিয়া তই বেলেগ কাষ্টৰ ছোৱালী এজনী বিয়া পাতিব লাগে, তোৰ আপত্তি নাইতো? বেলেগ কাষ্টৰ? মোৰ একো আপত্তি নাই, খালি অলপ ধুনীয়া হ'ব লাগে, বাকীটো তোমালোকে জানাই আৰু। মই অলপ মৰম আকলোৱা, মোক মৰম কৰা, মোক বুজি পোৱা, মোৰ অন্তৰখন বুজা, মোৰ নাই মানে ভাল ছোৱালী এজনী আৰু। হ'ব হ'ব, এতিয়া তোৰ পৰা সন্মতি পালোঁ নহয়, মই ছোৱালী বিচৰা আৰম্ভ কৰি দিব লাগে, আজিকালি এই ঘটক প্ৰতিষ্ঠানবিলাকতো আছেই। হ'ব দিয়া, মই নেটতো অলপ বিচাৰি চাম বুইছা। আৰে 2.5 লাখ টকাৰ কথা, অলপতো কষ্ট কৰিবই লাগিব, এইখিনি কষ্ট স্বীকাৰ কৰিম আৰু বুইছা। নাই, এনেকৈ বহি থকাৰ কথা নহয়, খবৰবোৰ চাৰিওফালে পঠিয়াই দিব লাগিব, তেহে হ'ব। আজি ৰাতিটোৰ কাৰণে চিন্তা নাই আৰু, বৰ ভাল বিয়া এখন খালোঁ দেই। দৰা কইনাকটো একেলগে দেখিলোঁ, দৰা ঘৰৰে পাৰ্টি আছিল নে কইনা ঘৰৰে পাৰ্টি আছিল বা গমেই নাপালোঁ নহয়। হ'ব দে, মই খাবলৈ পালোঁ যেতিয়া হ'ল আৰু। মানুহজনৰ পৰা গিফ্টটো থপিয়াই মই যে দৰা কইনাক দি দিলোঁ, মানুহজনে চাগে ভাবিছে মই বিয়া ঘৰৰ কোনোবা আলহী মানুহ, আৰু বিয়া ঘৰৰ মানুহে চাগে ভাবিছে মই মানুহজনৰ লগতে বিয়া খাবলৈ আহিছোঁ। যি নহওক, মই এনেই বিয়া খোৱা নাই, গিফ্ট দি খাইছোঁ। এনেকুৱা বিয়া আৰু ক'ত ক'ত আছে মই খবৰটো কৰি থাকিব লাগিব। আমাৰ নবৌহঁতো বতাহত গোন্ধলৈ গম পাই যায় কাৰ ঘৰত সকাম আছে, বিয়া আছে। অ' হে বহক বহক বহক, আপুনি চাগে মোক খাবলৈ মাতিবলৈ আহিছে ন? আজি নোৱাৰিম বুজিছোনে, 3খনকৈ বিয়াৰ নিমন্ত্ৰণ আছিল, এখনহে এটেণ্ড কৰিব পাৰিলোঁ, টাইম নাই যে। হেৰি, মই আপোনাক খাবলৈ মাতিবলৈ অহা নাই, কথা এটাহে ক'বলৈ আহিছোঁ। কওক কওক। শুনক, মোৰ মানুহজনী বিৰাট আকৰি, দেউতাৰ ভাষাত মূৰ্খ আৰু মিছাও নহয়। আপোনাৰ মানুহগৰাকীৰ কথা আপুনি তেনেকৈ কৈছে? নক'ব দেই, ইমান ইংৰাজী জনা মানুহ এগৰাকী কেনেকৈ অকৰা হ'ব? আপোনাৰ মানুহগৰাকীৰ বহুত প্ৰতিভা আছে। আপুনি বহুত ভাগ্যৱান কিন্তু। আপুনি কি গুণ দেখিলে মই ক'ব নোৱাৰোঁ। আৰে গুণীয়েহে গুণৰ মূল বুজে।
শুনক কোন কিমান গুণী মই কব নোৱাৰো। আপুনি মোৰ মানুহজনী কি পিন্ধিবলৈ ক'লেহে? আপোনাৰ কথা শুনি মূৰ্খৰ দৰে সেইবোৰ কাপোৰ পিন্ধি দেউতাৰ আগত ঘূৰি ফুৰে, সব মান ইজ্জত শেষ কৰি দিছে। আৰে মই কাপোৰ পিন্ধিবলৈহে কৈছোঁ, নিপিন্ধাকৈতো থাকিবলৈ কোৱা নাই। সেইবোৰ পিন্ধি ইজ্জত শেষ কৰাতকৈ নিপিন্ধা হ'লে ভাল আছিল, অন্ততঃ বলিয়া হ'ল বুলি ক'ব পাৰিলোহেঁতেন। তেৰি কিনো নিপিন্ধাবোৰ পিন্ধিছেহে, আজিকালি গাঁৱে ভূঞে সকলোৱে পিন্ধে। চাওক ক'ত পিন্ধে ক'ত নিপিন্ধে তৰ্ক কৰিবলৈ অহা নাই, মুঠৰ ওপৰত দেউতা থকা অৱস্থাত সেইবোৰ পিন্ধিলে শোভা নাপায়। আৰু শুনক, মোৰ ঘৰৰ কথাত সোমোৱাটো মই পচন্দ কৰা নাই। আপুনি মোক তেনেকৈ কৈছে, বৰ দুখ পালোঁ। আপোনালোক মোৰ দাঁতিৰ ভাড়াতীয়া, মোৰ দাঁতিৰ কাষৰে এগৰাকী মহিলা দুখত থাকিব, মই কেনেকৈ সহ্য কৰিমহে? ভাড়াতীয়া হিচাপে মোৰ এটা দায়িত্ব আছে। এই হ'ব, ইয়াতকৈ আৰু বেছি চিন্তা কৰিব নালাগে, এইখিনিয়ে আতিছে। আৰু শুনক, মোৰ মানুহজনী ইয়াতকৈ আৰু বেছি নিশিকাব, নহ'লে বেলেগ কিবা আছে বুলি ভাবিবলৈ বাধ্য হ'ম। আহিছোঁ। ক'লে হ'ব নি, এই দীপকে সদায় নিজৰ মতেই কৰে, কাৰো কথা শুনি কাম নকৰে। আৰে পেটৰ কথা আছে ভাই, ইমান মৰম লগা বাইদেউজনীক মই নিশিকোৱাকৈ থাকিব পাৰোঁ নেকি? মই শিকামেই। ভাল বনাইছোঁ দেই, মোৰ হাতখনত কিন্তু যাদু আছে, বেছ তৃপ্তি পালোঁ দেই। এওঁ সুধিলেতো ভাল হোৱা নাই বুলিয়েই ক'ব, ইফালে আকৌ কাঁহী চেলেকি চেলেকি মৰিছে, সুধিলে ক'ব অ' মই দেখোন খাবলৈ নাপালোঁৱেই, কোনো কথাতে এওঁ মানে সন্তুষ্ট নহয়। আজি অলপ বেছিকৈয়ে খাই দিলোঁ নেকি? হেই, মই আকৌ আপুনি শুলেগৈ বুলিহে ভাবিছিলোঁ। হেই, বমনীয়ে সন্মতি দিলে নহয়। কি সন্মতি দিলেহে? কেলে আপোনাৰ লগত বিয়াত বহিবলৈ আকৌ? কি কথাবোৰ কোৱাহে, তুমি বলিয়া হৈছা নেকি? ৱা, এনেই দেখোন বমনী, অ' বমনী অ' বমনীকে মিঠা মাত নুগুছে, এতিয়া জঁপিয়াই উঠিলে যে। হেৰা, সেইবোৰ ধেমালিহে কৰোঁ, কিন্তু এইবোৰ কথাত ধেমালি কৰিব নোৱাৰোঁ দেই। নহ'ব নহ'ব, সেইবোৰ নহ'ব, বমনীয়ে সন্মতি দিছে যেতিয়া, এতিয়া আপুনি নহ'ব বুলি ক'লে নচলিব। কি মাইকী মানুহ, হেৰা এনেই দেখোন ব্ৰহ্মণী বুলি ক'লে একেবাৰে জেকজেকাই উঠা, এতিয়া বিয়াৰ কথা ভাবিছা যে। মিঠা মাত খা দিলে মোৰ যদি লাভ হ'লহেঁতেন মই মনে মনে থাকিলোহেঁতেন, কিন্তু এতিয়া লাভৰ কথা আছে, 1.5 লাখ টকা, 1 লাখ টকা ব্ৰহ্মণীয়ে ল'ব। আৰু মোলৈ কিডাল থাকিব? আপোনাক আকৌ কেলে লাগে, নিজৰ মানুহজনীক 1.5 লাখ টকা গিফ্ট দিছো বুলি ধৰি লওক। নাই নাই, মই কোনো বিয়া চিয়া কৰোৱাত নাই দেই, কৈ দিছো। কি ক'লে, বিয়া নকৰাই, আপোনাৰ বাপেকেও বিয়া কৰাব লাগিব। হেৰা, মৰা মানুহটো কিয় টানি আনিছা বাৰু? শুনক, আপুনি যদি বিয়াত সন্মতি নিদিয়ে মই সুইচাইড কৰিম। অঁ, যদি আপুনি মোক 1.5 লাখ টকা দিব পাৰে তেতিয়াহ'লে বিয়া নকৰালে হ'ব। 1.5 লাখ টকা? হেৰা, 1.5 লাখ টকা মই ক'ত পাম? তেতিয়াহ'লে বিয়া ফাইনেল, ব্ৰহ্মণীয়ে ব্ৰহ্মৰ পৰা পাৰ্মিশ্যনটো পোৱাৰ লগে লগে আমি বিয়া পাতিম, তাৰপিছত টকা 1.5 লাখ। শুনিলে নহয়? নহ'লে কিন্তু মই অভিজিতদা দেৱজিতদাহঁতক কৈ আপোনাক কি কওঁ ঠিক নাই, তেই মেই নকৰিব। এতিয়া মই শুংগে। অকৰা মৈ দুঠা বুলি কিতাপে পত্ৰই পাইছোঁ, কিন্তু এনেকৈ মৈ দুঠা মানুহটো মই দেখা নাই। গুড মৰ্ণিং। ভেৰি গুড মৰ্ণিং। আপুনি আপুনি মোক চিনি পোৱা নাই নহয়, মই সোমেশ্বৰ, মই আপোনালোকৰ ঘৰলৈ গৈছোঁ, আপোনাৰ ৱাইফৰ লগতো কথা পাতিছোঁ। তেখেত কিন্তু বৰ শিক্ষা দীক্ষা থকা গুণী মহিলা দেই, মানে ইংৰাজীত যাক কোৱা হয় এডুকেটেড ৱুমেন। আপোনাৰ ভুল হৈছে নেকি, মই মানে এইটো ঘৰত থাকোঁ, ঘৰৰ মালিক। জানো নহয়, আপুনি কাকতি, এজন এডুকেটেড পাৰ্চন, আৰু সেইকাৰণেইতো এই ভাড়া ঘৰটো ভাল লাগিছে। আচ্ছা, আপুনি? মই সোমেশ্বৰ, এজন ৰিটায়াৰ্ড টিচাৰ, এই যে দিবাকৰ তাৰ দেউতাক। আচ্ছা আচ্ছা, তাৰমানে এখেতে বোৱাৰীয়েকৰ ভাষাত অশান্তি, লগ পাই ভাল লাগিল, খালি আপুনি অকণমান ভুল কৰিছে। আমাৰ এওঁক আপুনি যিমান এডুকেটেড বুলি ভাবিছে, একচুৱেলি তেওঁ সিমান নহয়, কলেজত পঢ়িছিলে, বেক লগাই লগাই
যেনে তেনে বিএ পাশ করব। ও হয় নাকি? তেখেতক কিন্তু দেখিলে এডুকেটেড ওমেন জেনেই লাগে। হয় নহয়? হয় মানে হয় নহয় মানে কি হয়? এডুকেটেড হয় কিন্তু আপুনি ভবার দরে নহয়। আর যখন সার্টিফিকেট নোপা ক্ষেত্র আছে মানে ঘর চলার আমার এও যথেষ্ট পাকৈত। সেইবুরত এডুকেটেড হয়ে লাভ নাই, শিক্ষা পড়া শুনারে মানুষ এডুকেটেড হব লাগিব। যেনেকে আপনার দেখার লগে লগে মই গম পাইছো যে আপুনি এডুকেটেড হয় নাই মানে কি হয় কিন্তু মানে কি আর এই এই সহায় নিব পারাক এডুকেটেড। আচ্ছা আপুনি কিমান এডুকেটেড সামান্য টেস্ট এটা করে চাও নাকি? টেস্ট কি হয়? টেস্ট বেশি নহয়, দুটামান গ্রামার। গ্রামার মানে কি আর দুটামান ট্রান্সলেশন, কেটামান ডিটারমিনার, আমা কারেক্ট টেন্স কেটামান। আরে কুমেশ্বর ডাঙরিয়া আপুনি মোক রেহাই দিয়ক নাকি? নাই নাই মানে আপুনি কিমান এডুকেটেড তাকে মই টেস্ট এটা লব হে খুজিছো। এ নাই আপুনি যিমানখিনি ভাবছে কিমানখিনি মই নহয়। সিক্সত দুবার, মেট্রিকত এবার রয়েছো মই, আকো বিয়ে, বিয়েত আপনার খরচি মারি দহবার মান ফেল করেছো। পালর নিচনা এটাক পয়সা দিয়ে পেলে মই চাকরি তো লইছো, গতি আপনি রক মই যাও। এনে ইয়াক বোয়ারিকে কামুর বলে নকয়। নাই নাই যি দেখিছো ইয়াত এডুকেটেড মানুষ নাই। হাউসে মই একদম দেদে হয়ে যাম পাই। হাউসে মই একেবারে দেদে হয়ে যাম মানে মরিয়া যাব। বড় ধুনিয়া ইংরাজি কয় দেই। সুরক্ষা এটা নতুন হ্যান্ড ওয়াশের সাথে অন্নপূর্ণা ঘি ইজ গুড হরলিক মেগি টু মিনিট নুডলস নিহা জেসমিন এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক হকিন্স প্রেসার কুকার আর সেভেন আপ হাম তো হ্যায় লাইক দিস। ইউ হ্যায় আয়াক ফাদার বলে ভাবছিল। কাম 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 ইয়াতে সিট কর। আপনার এখেত অফিসলে গল নে? অ গো গো টুডে বুলে কিবা মর্নিং শিফ আছে, মর্নিংতে রাতিপুৱাই কিবা কেতেমান ইট করাই পঠিয়াইছো আর কই পঠিয়াইছো। টুডে পৰা যদি মর্নিং শিফ পড়ে তেনে হলে সন্ধ্যা বা রাতি করিবা, রাতি তো ভালকে স্লিপ করিব পৰা নাই জানে নে? ও তার মানে আপনার টুপনি ক্ষতি হয়েছে? একো নাই, ধুনিয়াকে আদা দি লাল চাহ একাপ খাই দিয়ক, ভাল হয়ে যাব। ময়ো খোৱা নাই, ময়ো খাম দিয়ক। অ কালি আপনার এখেত মোৰ ৰুমলৈ গৈছিলে, মানে কি আৰু কৈছে যাতে আপোনাক মই আৰু বেয়া বুদ্ধিবোৰ নিদিওঁ। হাজবেণ্ড নেকি? হাজবেণ্ডে কিবা দম ইয়াছ নেকি? না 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 দম দিয়া নাই, কৈছে আৰু আমাৰ ঘৰুৱা কথাত সোমাব নালাগে। এতিয়া আপুনিয়ে কওকচোন, আপোনাৰ নিচিনা ইমান শিক্ষিত ইংৰাজী কোৱা এগৰাকী নাৰী মই সহায় নকৰি কাক কৰিম? অঁ টুডেলৈকে মোক বুজি পোৱা মেন বিচাৰি পোৱা নাছিলোঁ, টুডেহে পাইছোঁ। ইয়াকে ভাগ্য বুলি কয়, বিধি বিধাননো কোনে খণ্ডাব পাৰে। উপার্জনায় লিখি থাকে কারাকে লাল চাহ একাপ। ময়ো ইট। আর একটা কথা জানে নাই, ব্রেকফাস্টত মানে হোয়াট ফাস্টর কথা কলে? ফাস্ট নহয় ব্রেকফাস্ট, মানে রাতিপুৱা চাহৰ লগত আপনি কি কি খাব? কাটা বিস্কুট আকো? নহয় ডাক্তার আর ডাঙর ডাঙর ঋষিমুনি সকলে কৈছে রাতিপুৱা খোৱাটো অলপ গধুরকে খাব লাগে। গধু? রঙালাও, জাতিলাও, কুমুরা, ইয়াতকৈও গধুৰ হবলৈ হলে কি খাম? নহয় নহয় মই সেইটো কোৱা নাই, মানে ৰাতিপুৱা ইটো অলপ বেছিকৈ কৰিবলৈ কৈছে, এই ধৰক ব্ৰেড, অমলেট, ৰুটি ভাজি ইত্যাদি। অ' আই নো জানো নহয়, আমি চাহ আৰু কাটা বিস্কুটহে খাওঁ। এই আজিৰ পৰা আৰম্ভ কৰি দিয়ক, মই কোৱা নাই দেই, ডক্টৰে কৈছে। ডাক্তৰে চে যেতিয়া ইটো কৰিবই লাগিব। যাওক যাওক দেৰি কৰিব নালাগে, ময়ো খোৱা নাই, মই বোলো আপুনি আৰু দিবই, নাখালে আকৌ বেয়াহে পাব। মানে আপোনাৰ নিচিনা ইমান শিক্ষিত ইংরাজি কোয়া এগারী শিক্ষিত মহিলার লগত ব্রেকফাস্ট করা মজাই বেলে। হাউসে মই একদম দেদে হৈ যাম পাই। হাউসে মই একেবারে দেদে হৈ যাম মানে মরিয়া যাব। বড় ধুনিয়া ইংরাজি কয় দেই। যাক যাক আপুনি বাদ, বড় বেলেগ মেন দেই, আপুনি বহক মই এতিয়াই বনাই আনো। বা একাপ চাহৰ লগত ইমান মাথা মাৰিব লগা হৈছে,
পিছে চাহৰ লগত কিবা এটা গধুৰকে খালে দুপৰীয়া ভাত সাজৰ কথা চিন্তা কৰিব নালাগে আৰু। পিছে এখেতৰ তেখেতেহে মোক কিবা দিগদাৰ লগাব যেন পাইছোঁ। বাপ ৰে বাপ, কি এৰিষ্ট্ৰকেট কামোৰ ঐ! খঙত মই এতিয়া একো ক'বও নোৱাৰোঁ। মোক যেনেকৈহে কামুৰিব ধৰিলে তাৰমানে ভাড়াঘৰৰ সকলোকে ইতিমধ্যে দাঁত বহুৱাইছে। এডুকেশ্যনৰ ভূত, তাৰমানে আমাৰ এওঁকো আচুৰ এটা মাৰিছে। এক মিনিট, এই আচুৰটো এডুকেটেড আচুৰ নে অন্যফালে কিবা গতি কৰিছে ধৰিব নোৱাৰি, কাৰণ কিছুমান এডুকেটেড মানুহ এই বিষয়ত একো একোটা হাপা তদন্ত কৰিব লাগিব। থৈ দিয়ক হে, কিহৰ চেক্ৰিফাইচ! বৰ্মৰ গুলী বা দাৰ ঘাপত এদিন মই শ্বহীদ হ'ব লাগিব। ঘৰত আপুনি কিবা গণ্ডগোল কৰিছে আৰু বৰানীয়ে আপোনাক মাৰিবলৈ পিছে পিছে খেদিছে? নহয় হে, বৰানীয়ে খেদিলে মই এনেকৈ বচাওক বচাওক বুলি দৌৰি নাহো নহয়। আজি 30 বছৰে অভ্যাস হৈ গৈছে। তেনেহলে আহা, তাৰমানে আপোনাক আমাৰ ভাড়াঘৰৰ ৰিটায়াৰ্ড এডুকেটেড টিচাৰে লগ পালে। কিনো বকি আছে হে, দৰ্জাখন বন্ধ কৰক, দৰ্জাখন বন্ধ কৰক। অ' তাৰমানে পাগলা কুত্তাই আপোনাক খেদিছে নেকি? মই কৈছো নহয় দৰ্জাখন বন্ধ কৰক। কুকুৰ নহয়, ব্ৰহ্ম, ব্ৰহ্ম। আচ্ছা, ব্ৰহ্ম কুকুৰে এই কিবা বোলে নে, কুকুৰ ব্ৰহ্মই আই কিবা বোলে নে, ব্ৰহ্মই কি কৰিলে? মই ৰাতিপুৱা ফুৰিবলৈ ওলাই গৈছিলো, হা, ব্ৰহ্মই দূৰৰ পৰাই দেখি ঐ বৰা ৰ এই বুলি যেনেকৈ সেই খেদি আহিলে, মই পলাবলৈ তত বিচাৰি নাপালো। এ তেৰিকা, ব্ৰহ্মৰ অন্য কাৰণটোতো দৌৰিব পাৰে। অৰি, ব্ৰহ্মৰ লগত আপোনাৰ কি এনে শত্ৰুতা আছে যে ব্ৰহ্মই আপোনাক মাৰিবলৈ খেদি ফুৰিব? ব্ৰহ্মৰ লগত মোৰ শত্ৰুতা নাই হে, কিন্তু আমাৰ এওঁৰ ব্ৰহ্মণীয়ে মিলি যিটো কাৰবাৰ কৰিছে, ব্ৰহ্মই মোক AK-47 গুলিয়াই দিব। অৰি, কি কৰিলে আপুনি? হা, কি ক, ৰবচোন, ৰব ৰব ৰব, আপোনালোক কিবা বিয়াৰ কথা শুনিছিল নহয়? মই একদম পাহৰিয়ে গৈছিলো হে। তাকেহে, আমাৰ এওঁ 2,50,000 পোৱাৰ লোভত মোক ডিভৰ্চ দিব খুজিছে আৰু মোক বৰ্মণীক বিয়া কৰাবৰ কাৰণে লগাই দিছে। বৰ্ম চাগে কথাটো গম পাইছে, সেইকাৰণে মোক এনেকৈ খেদি ফুৰিছে। আচ্ছা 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 আচ্ছা, কিন্তু বৰাদেউ, আপোনাৰ বৰাণীক কিবা মহিষী নাৰীৰ দৰে লাগি গ'ল। মাত্ৰ 2,50,000, মাত্ৰ 2,50,000, মাত্ৰ 2,50,000 টকাৰ কাৰণে ইমান ডাঙৰ চেক্ৰিফাইচ কৰিব ওলাইছে। অসমৰ নাৰী সমাজে এই আদৰ্শ গ্ৰহণ কৰিব লাগে, বিশেষকৈ আমাৰ এওঁ। এ থৈ দিয়ক হে, কিহৰ চেক্ৰিফাইচ! বৰ্মৰ গুলী বা দাৰ ঘাপত এদিন মই শ্বহীদ হ'ব লাগিব। যদি মই মৰো তেতিয়া 2,50,000তকৈ বহুত বেছি পাব। LIC, চাকৰি, এইবোৰ সকলো মিলাই কমেও 10-15,00,000 পাব। বুজিছে, বৰাণীয়ে এইবোৰ বেপাৰ কৰিছে, মোক লৈ বেপাৰ। আহা, চিন্তা কৰিব নালাগে, ডোণ্ট ৱৰি ব্ৰো, মই আছো নহয়। মই বাহিৰৰ পৰা চাই আহোঁ আচল ঘটনাটো কি। যাওকচোন, যাওক। নো প্ৰব্লেম মেন। ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ ভাড়াঘৰ আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গৰ্মী ককাৰো চিম্ফনী, লিভাৰ আপোনাৰ লিভাৰক সদায় দেখা কৰি ৰাখে, ৱেষ্টমল, হিমালয়া স্পাৰ্কলিং হোৱাইট ফ্ৰেছ জেল, ফি ৱাশ, কেণ্ডিড ডাষ্টিং পাউডাৰ, গুড নাইট এডভান্স এক্টিভ প্লাছ, চেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে, অন্নপূৰ্ণা, ঘি ইজ গুড, হৰ্লিক, মেগী 2-মিনিট নুডলছ, স্নেহা জেচমিন, এয়াৰটেল, দ্য স্মাৰ্টফোন নেটৱৰ্ক, হকিন্স প্ৰেছাৰ কুকাৰ আৰু 7-Up, হম তো হে লাইক দিছ।